সৰ্বাধিক পৰ্যটন ক্ষেত্ৰ হৈ পৰিছে ভাৰত ভূটান সীমান্তৰ অন্যতম পৰ্যটনস্থলী বগামাটি। দেশী বিদেশী পৰ্যটকৰ আগমন ঘটা প্ৰাকৃতিক মনোমোহা অপৰূপ সৌন্দৰ্যৰে ভৰপূৰ পূৰ্বৰ বনভোজস্থলী হিচাপে পৰিচিত বগামাটি এতিয়া দুঃসাহসিক পৰ্যটন ক্ষেত্ৰত পৰিণত হৈছে। ইতিমধ্যে ৰাইজৰ মন চয় কৰিবলৈ সক্ষম হৈছে ভাৰত ভূটান সীমান্তৰ বগামাটিৰ দুঃসাহসিক পৰ্যটনস্থলী। লগতে বগামাটিত কেইবাখনো বিপণীয়ে আকৰ্ষিত কৰে পৰ্যটক প্ৰেমীসকলক। প্ৰতিদিনে হাজাৰ হাজাৰ লোকৰ সমাগম হোৱা পৰ্যটনস্থলী বগামাটিত ৰাফটিং, কায়াকিং, জীপ ছাফাৰী আদি দুঃসাহসিক ক্ৰীড়া অনুষ্ঠিত কৰা হয়। বগামাটিত এই দুঃসাহসিক পৰ্যটন ক্ষেত্ৰখনক জড়িত হৈছে গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰ নামৰ সংস্থাটো। দুঃসাহসিক ক্ৰীড়াক জনপ্ৰিয় কৰা আৰু পৰ্যটন মানচিত্ৰত বগামাটিক বিশ্ব দৰবাৰত তুলি ধৰা প্ৰয়াস গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰ নামৰ সংস্থাটোৰ। লগতে গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰে পৰ্যটকৰ সুবিধা হোৱাকৈ নাইট কেম্পৰো সুব্যৱস্থা গঢ়ি তুলিছে। আটক ধুনীয়াকৈ সজাই তোলা গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰ দুঃসাহসিক সংস্থাটোৰ নেতৃত্ব দিছে পূৰ্ণ ডেকাই। পূৰ্ণ ডেকাৰ নেতৃত্ব দুঃসাহসিক ক্ৰীড়াৰ লগতে নাইট কেম্পৰ সুবিধা লাভ কৰিছে পৰ্যটকসকলে। সম্প্ৰতি বগামাটিত বনভোজকাৰীৰ সমান্তৰালকৈ দুঃসাহসিক পৰ্যটক আগমন ঘটা পৰিলক্ষিত হৈছে। বিগত বছৰতকৈ কিন্তু এইবাৰ বনভোজকাৰীৰ সংখ্যা কিছু কম যদিও আশা কৰিছোঁ আমাৰ 1 জানুৱাৰীৰ পৰা ইয়াতে বগামাটিত যথেষ্ট সংখ্যক পৰ্যটক বা হেৰি আহিব, পিকনিক খোৱা মানুহ আহিব। আৰু আমি ইয়াতে গ্ৰীণ টেক এডভেঞ্চাৰে বিগত বহু বছৰ ধৰি ইয়াতে এডভেঞ্চাৰ এক্টিভিটিজ কৰাই আহিছোঁ আৰু বগামাটিক এখন মানে এডভেঞ্চাৰ স্পট হিচাপে, হটস্পট হিচাপে গঠন কৰাৰ কাৰণে বা গঢ় দিয়াৰ কাৰণে আমি চেষ্টা চলাইছোঁ। সেই কাৰণতে আমি ইয়াতে 2015 চনৰ পৰা হোৱাইট ৱাটাৰ ৰাফটিং আমি ইয়াতে কৰি আহিছোঁ। অসমৰ একমাত্ৰ হোৱাইট ৱাটাৰ কমাৰ্চিয়েলি মানে কৰিব পৰা হোৱাইট ৱাটাৰ ৰাফটিং চেণ্টাৰ হয় আৰু তাৰপিছত বৰ্তমান পানীমূৰত এটা হৈছে। যে নহওক, ইয়াৰ লগে লগে আমি জিপ লাইনৰ ব্যৱস্থা কৰিছোঁ, ইয়াতে কেম্পিঙৰ ব্যৱস্থা আছে, হাই ৰোপ এক্টিভিটিজ আছে আৰু এয়াৰগান আছে, এটিভি ৰাইড আছে। এনেকুৱা ধৰণৰ কিছু এক্টিভিটিছেৰে আমি ইয়াতে পৰ্যটকক আকৰ্ষণ কৰিবলৈ সক্ষম হৈছোঁ আৰু ইয়াতে অসমৰ ভিতৰৰ লগতে বাহিৰৰো বিভিন্ন জেগাৰ পৰা ইয়াতে আহি মানে আমেজ লৈছে। বগামাটি অতি ধুনীয়া ঠাই আৰু ইয়াতে এই ভূটানৰ পৰা বৈ অহা যি বনদী, বনদী পাৰত যি সুন্দৰ প্ৰাকৃতিক পৰিৱেশ হৈছে আছে, সেই পৰিৱেশটো উপভোগ কৰিবৰ কাৰণে ইয়াতে বিভিন্নজন আহি আছে। আৰু আপোনালোকে গম পায় ইয়াতে বনদী ৱাইল্ড লাইফ চেংচুৰীও আছে। এই চেংচুৰীৰ পৰা, চেংচুৰীত থকা বিভিন্ন ধৰণৰ জীৱ জন্তুৰ মাত ইয়াতে শুনিবলৈ পাওঁ আমি। আৰু লগতে ইয়াতে ব্যৱস্থাও আছে চেংচুৰী চাবৰ কাৰণে, মানে জীৱ জন্তু চাবৰ কাৰণেও মানে বিভাগীয়ভাৱে ব্যৱস্থা কৰি আছে আৰু খুব সোনকালে তেওঁলোকে মুকলি কৰি, জীপ ছাফাৰী মুকলি কৰিব বুলি কৈছে আৰু আমি জীপ ছাফাৰীৰ কাৰণে ৰেডিও হৈ আছোঁ। ঠিক তেনেদৰে আমাৰ বিভিন্ন ধৰণৰ প্ৰস্তুতি চলি আছে। ৰাইজৰ সদায় এতিয়ালৈকে মই ভাবোঁ বগামাটি অসমৰ ভিতৰতে 1 নম্বৰ পিকনিক স্পট হিচাপে এতিয়ালৈকে অসম বগামাটি আছে আৰু যথেষ্ট সংখ্যক আহি আছে আৰু অনাগত দিনত আৰু বহুত বেছি হ'ব নিশ্চিত। ইয়াতে আমাৰ ৰাতি থকাৰ ব্যৱস্থা আছে, আমি টেণ্ট একমডেশ্যন কৰাওঁ আৰু লগতে ইয়াতে আমাৰ কটেজো বনাইছোঁ নতুনকৈ, তেওঁলোকে আহিব পাৰে, আগতীয়াকৈ বুক কৰিব লাগিব আৰু তেওঁলোকে আহিলে সুন্দৰ প্ৰাকৃতিক পৰিৱেশত আৰু নদীৰ পাৰতে তেওঁলোকে থাকি এটা নৈশ যাপন কৰিব পাৰিব। গুৱাহাটীৰ পৰা আহিছিলোঁ, আমাৰ 3টা ফেমিলি আহিছিলোঁ আৰু আহি এই বগামাটি পিকনিক স্পট প্ৰথমবাৰৰ কাৰণে আহিছোঁ, কিন্তু খুব ভাল লাগিছে আৰু বহুত নোহোৱা এক্সপিৰিয়েঞ্চ কিছুমান হৈছে আৰু খুব ধুনীয়া ঠাই, নিশ্চয় আশা কৰিছোঁ। আৰু বহুত মানুহ আছে আমাৰ লগত, দেখা পাইছোঁ চবেই এনজয় কৰিছে আৰু ৰাফটিং, বোটিং এইবাৰ বহুত হৈ আছে। আমাৰ এই পোৱালিবিলাকে আমাৰ বাইক চাইক চলাইছে, খুব এনজয় কৰিছে, খুব ভাল লাগিছে। নিশ্চয় কেৱল পৰিৱেশটো অকণমান ঠিকে আছে আৰু অলপমান চাফা হ'লে আৰু ভাল লাগিব। আমাৰ লেতেৰাটো আমিয়েই কৰিছোঁ চাগে, গতিকে এইখিনি চবকে ৰিকুৱেষ্ট কৰিছোঁ চবেই যাতে ভালকৈ এনজয় কৰে আৰু চাফ কৰি, চাফ চিকুণ কৰি ৰাখে জেগাটো, তাৰ কাৰণে চবকে অনুৰোধ জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ আপোনালোকক আমাক এইখিনি সুবিধা দিয়াৰ কাৰণে। পৰা ল'ৰা ছোৱালীয়ে খেলিব পৰা বহুত দেৰি আছে, খুব ভাল লাগিছে, ধন্যবাদ। বতৰ গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰে আমি পিকনিক পাৰ্টিৰ কাৰণে হওক বা টুৰিষ্টৰ কাৰণে আমি যথেষ্টখিনি সুবিধা ইয়াতে উপলব্ধ কৰিছোঁ। ইয়াতে ৰাতি থকাৰ পৰা বিভিন্ন ধৰণৰ এডভেঞ্চাৰ এক্টিভিটি আমি চলাই আহিছোঁ আৰু প্ৰায় বহু বছৰ ধৰি আমি ইয়াতে এডভেঞ্চাৰ এক্টিভিটি চলাই আহিছোঁ আৰু বগামাটিক অকল পিকনিক স্পট হিচাপেই নহয় এডভেঞ্চাৰ টুৰিজিম ক্ষেত্ৰ হিচাপে
মানে স্থান দিবৰ কাৰণে আমি অহৰহ প্ৰচেষ্টা চলাই আহিছোঁ আৰু এই ক্ষেত্ৰত আমি কিছু ক্ষেত্ৰত আমি সফলো হৈছোঁ। ইতিমধ্যে অসমৰ লগতে নৰ্থ ইষ্ট বা ভাৰতৰ বিভিন্ন ঠাইতো আমাৰ এডভেঞ্চাৰ যিটো ক্ষেত্ৰ বগামাটি জনা হৈছে আৰু বিভিন্ন ধৰণৰ লোক আহি ইয়াতে ৰাতি থাকি আৰু বিভিন্ন এডভেঞ্চাৰ এক্টিভিটি কৰি যায়। আৰু আমাৰ ইয়াতে বিভিন্ন ধৰণৰ সুবিধা আছে, জিপ লাইন, হোৱাইট ৱাটাৰ ৰিভাৰ ৰাফটিং, কায়াকিং, তাৰপিছত যিটো ভূটান বৰ্ডাৰ আৰু বৰ্ণদী ৱাইল্ড লাইফ চেঞ্চুৰী বৰ্ডাৰ এৰিয়া আছে, তাতে আমি ডাবল ট্ৰেকিং কৰাওঁ। ৰাতি থকাৰ সুন্দৰ ব্যৱস্থা আছে, এটা বা দুটা তিনিটা ৰাতি ধুনীয়াকৈ প্ৰকৃতিৰ মাজত নিৰিবিলি নদীৰ ধুনীয়া সুৰত চৰাইৰ কাকলিত ইয়াতে ৰাতি কটাব পাৰে ধুনীয়াকৈ। আৰু ইয়াতে ৰাতিপুৱা মানে টোপনি জাগে আমাৰ পক্ষীৰ কলৰ ওপৰত, মানে পক্ষীৰ মাতটো এটা মানে এলাৰ্ম কল টাইপ হৈ যায়। আৰু ধুনীয়াকৈ ইয়াতে বনফায়াৰ কৰি ৰাতি থাকিব পাৰে আৰু বিভিন্ন ধৰণৰ এডভেঞ্চাৰ এক্টিভিটি কৰিব পাৰে। গতিকে সকলোৱে আহি ইয়াতে এডভেঞ্চাৰ এক্টিভিটি এনজয় কৰিব পাৰে, লগতে পিকনিকো এনজয় কৰিব পাৰে। বাৰ্থডে পাৰ্টি হওক, এনিভাৰ্চাৰী পাৰ্টি, গেট টুগেডাৰ, বিভিন্ন ধৰণৰ পাৰ্টি আমি অৰ্গেনাইজ কৰি দিওঁ। আৰামছে আহি ইয়াতে দিনটীয়াকৈ আহিও ৰাতিপুৱাৰ পৰা আহি গোটেই দিনটো কটাই খানা খাই যাব পাৰে।